সেল মানে আসলে ইয়াতে আমাৰ হস্পিটেলৰ যেটো এন্ট্ৰি ৰাস্তা যেটো আছে তাৰ বোথ সাইডত মানে বহুতখিনি মেকশিফট আৰু ইলিগেল দোকান কিছুমান বহু দিনৰ পৰা চলি আছিলে আমি তেওঁলোকক মাঝে মাঝে পাৰবিলি মানে কোৱাৰ পিছতে তেওঁলোকে মানে কেইবাবাৰো মানে ৱাৰ্নিং দিয়াৰ পিছতে তেওঁলোকে ৰিমুভ কৰা নাই তো আমি যে জইণ্টলি অপাৰেশ্যন কৰিছোঁ আমাৰ পুলিচৰ মানুহো আছে মেডিকেল কলেজৰ অথৰিটি আছে আমি তেওঁলোকক আজি ইয়াৰ পৰা এভিক্ট কৰিছোঁ এক্সেক্টলি তাৰমানে ৰোড আমাৰ ৰাস্তাটো যিহেতু বোথ চাইডৰ পৰা এই দোকানবিলাকে ব্লক কৰি থৈছে গতিকে নেচাৰেলি তাত ট্ৰেফিক জেম হয় আৰু স্পেচিয়েলি এম্বুলেঞ্চ বা আমাৰ পেচেণ্ট যেতিয়া লৈ আহে কিছুমান ভেহিকল এই ক্ৰুচিয়েল মানে টাইম তেওঁলোকে লুজ কৰে গতিকে সেইটো এটা ছিৰিয়াছ মেটাৰ সেইটো কাৰণে আমি যিখিনি আমাৰ ৰোড চাইড ৰিজাৰ্ভেশ্যনৰ ৰাস্তাৰ যিখিনি মানে ক্লিয়াৰেঞ্চ আমাক মেইনটেইন কৰিব লাগে আমি তাত যিখিনি দোকান আছে ইয়াতে গোটেইখিনি টেম্পৰেৰী মেকশ্বিফ্ট টাইপৰ গোটেইখিনি তেওঁলোকক আমি আজি ইয়াৰ পৰা উঠি যাবলৈ কৈছোঁ আৰু আমি এতিয়াও অপাৰেশ্যন চলাই আছোঁ গোটেইখিনি ক্লিয়াৰ কৰাৰ পিছত আমি ইয়াৰ পৰা অপাৰেশ্যনটো বন্ধ কৰিম।